এই মুহূর্তত রাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ। এবাৰ কৰ্মচাৰীসকলৰ কমিউটেশ্যন HCPC NPS OPS আৰু 18 মাহৰ DA বকেয়াক লৈ গুৰুত্বপূৰ্ণ খবৰ আহিছে যে HCPC NPS উলিওৱা অতিৰিক্ত পেঞ্চন কমিউটেশ্যনৰ পুনৰুদ্ধাৰ 18 মাহৰ DA বকেয়া আৰু অন্যান্য বিষয় লৈ সর্বমুঠ 14টা বিষয় সন্দৰ্ভত সমাধানৰ বাবে PMলৈ পত্ৰ প্ৰেৰণ কৰা হৈছে আৰু এই পত্ৰ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীৰ বাবে যৌথ পৰামৰ্শদাতা ৰাষ্ট্ৰীয় পৰিষদ ষ্টাফ ছাইডৰ ফালৰ পৰা। প্ৰধানমন্ত্ৰীলৈ লিখা এই পত্ৰখনত প্ৰথমে উল্লেখ কৰিছে যে 30 লাখৰো অধিক কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীক প্ৰতিনিধিত্ব কৰা ভাৰত চৰকাৰ ৰাষ্ট্ৰীয় পৰিষদৰ JCM ষ্টাফ ছাইডৰ হৈ আৰু লগতে পেঞ্চনাৰসকলৰ হৈ আপোনাক তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ পদ গ্ৰহণ কৰাৰ বাবে উষ্ম অভিনন্দন জ্ঞাপন কৰা হৈছে। লগতে আমাৰ এই দৃঢ় বিশ্বাস যে আপোনালোকে শাসন আৰু প্ৰশাসনৰ বিশাল অভিজ্ঞতাৰ দ্বাৰা আমাৰ দেশখনৰ সকলো প্ৰত্যাহ্বানৰ মাজেৰে সফলতাৰে আগবাঢ়ি যাব, যিয়ে ৰাষ্ট্ৰীয় উন্নয়ন আৰু সমাজৰ সকলো শ্ৰেণীকে সৰ্বাংগীন বৃদ্ধিৰ ক্ষেত্ৰত সৰ্বাংগীন কৃতিত্ব কঢ়িয়াই আনিব। ইয়াৰ পিছতে উল্লেখ কৰিছে যে ৰাষ্ট্ৰীয় পৰিষদৰ সচিব কৰ্মচাৰী পক্ষ হিচাপে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কিছুমান ডাঙৰ বিষয়ৰ প্ৰতি আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰাটো মোৰ কৰ্তব্য আৰু এই পত্ৰখনৰ জৰিয়তে কৰ্মচাৰীসকলৰ 14টা বিভিন্ন সমস্যা উল্লেখ কৰা হৈছে আৰু এই সমস্যাসমূহ প্ৰধানমন্ত্ৰী মহোদয়ক ব্যক্তিগতভাৱে হস্তক্ষেপ কৰি সমস্যাসমূহ নিষ্পত্তি কৰাৰ বাবে অনুৰোধ জনোৱা হৈছে। প্ৰথমটো সমস্যা হৈছে যে JCM আঁচনি অধিক শক্তিশালী কৰাৰ প্ৰয়োজন আছে। দ্বিতীয়তে উল্লেখ কৰিছে খালী হোৱা 12 লাখ অসামৰিক পদ পূৰণৰ বাবে নীতি, যে ৰেলৱে, প্ৰতিৰক্ষা, ডাক, আয়কৰ আদিকে ধৰি কেন্দ্ৰীয় চৰকাৰৰ বিভাগসমূহত 12 লাখতকৈ অধিক অসামৰিক পদ খালী হৈ আছে আৰু ইয়াৰ বাবে জনশক্তি তীব্ৰ নাটনি হৈছে। আমি আপোনালোকক অনুৰোধ জনাইছোঁ যে খালী হৈ থকা সকলো পদ পূৰণৰ বাবে নীতিগত সিদ্ধান্ত লওক, যাতে আমাৰ দেশৰ নিবনুৱা যুৱক যুৱতী, বিশেষকৈ সামাজিক আৰু অৰ্থনৈতিকভাৱে নিপীড়িত জনগোষ্ঠী অন্তৰ্গতসকলে উপকৃত হয়। দ্বিতীয়তে নিৰ্ধাৰিত আৰু নিশ্চিত পেঞ্চন পুনৰুদ্ধাৰ কৰা আৰু NPS প্ৰত্যাহাৰ কৰা। 1/1/2004ৰ পৰা কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীৰ বাবে কাৰ্যকৰী হোৱা ৰাষ্ট্ৰীয় পেঞ্চন ব্যৱস্থা পুনৰ বিবেচনা কৰি প্ৰত্যাহাৰ কৰা আৰু CGS পেঞ্চন নিয়ম 1972 বৰ্তমান 2021ৰ অধীনত নিৰ্ধাৰিত আৰু নিশ্চিত পেঞ্চন আঁচনি পুনৰুদ্ধাৰ কৰা। ইয়াৰ পিছত OFB কৰ্পৰেচন প্ৰত্যাহাৰ কৰা আৰু প্ৰতিৰক্ষা অসামৰিক কৰ্মচাৰীৰ মৰ্যাদা বজাই ৰখা। ইয়াৰ পিছত উল্লেখ কৰিছে যে 1/1/2026 তাৰিখৰ পৰা পৰিশোধ কৰিবলগীয়া 8ম কেন্দ্ৰীয় দৰমহা আয়োগ গঠন কৰা, যে পৰৱৰ্তী মজুৰি সংশোধন পেঞ্চন পুনৰীক্ষণ 1/1/2026 তাৰিখৰ পৰা হোৱাৰ বাবে 8ম কেন্দ্ৰীয় দৰমহা আয়োগ গঠন কৰা। ইয়াৰ পিছত উল্লেখ কৰিছে যে COVID-19ৰ সময়ত ফ্ৰীজ হৈ থকা 18 মাহৰ DA বকেয়া মুকলি কৰি দিয়া। COVID-19 মহামাৰীৰ সময়ত যি 18 মাহৰ DA বকেয়া কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীৰ পেঞ্চনাৰসকলক দিয়া হোৱা নাছিল, সেই DA মুকলি কৰি দিবলৈ অনুৰোধ জনোৱা হৈছে। লগতে উল্লেখ কৰিছে যে জুন ডিচেম্বৰ শেষ কৰ্মদিনত অৱসৰপ্ৰাপ্তসকলৰ বাবে কাল্পনিক বৃদ্ধি কৰা। ইয়াৰ লগতে উল্লেখ কৰা হৈছে যে 100% দয়ালু নিযুক্তি, য'ত 5% চিলিং সীমা আঁতৰাই মৃত কৰ্মচাৰী নিৰ্ভৰশীল লোকক 100% কৰুণ নিযুক্তি প্ৰদান কৰা, সংক্ৰমণৰ বাবে কৰ্তব্য পালন কৰি থকা অৱস্থাত COVID-19 মহামাৰীৰ সময়ছোৱাত মৃত্যু হোৱা চৰকাৰী কৰ্মচাৰীসকল বা নিৰ্ভৰশীল লোকসকলক কৰুণাপূৰ্ণ নিযুক্তি প্ৰদান কৰা। ইয়াৰ পিছত উল্লেখ কৰিছে যে 12 বছৰ পিছত পেঞ্চনৰ কমিউটেড অংশ পুনৰুদ্ধাৰ কৰা। বৰ্তমান 15 বছৰৰ পৰিৱৰ্তে 12 বছৰ পিছত পেঞ্চনাৰসকলক পেঞ্চনৰ কমিউটেড অংশ পুনৰুদ্ধাৰ কৰা। অতিৰিক্ত পেঞ্চন বৃদ্ধি কৰা, যে অৱসৰৰ তাৰিখৰ পৰা 5 বছৰত এবাৰ পেঞ্চনাৰসকলক পেঞ্চন 5% বৃদ্ধিৰ বাবে সংসদীয় স্থায়ী সমিতিৰ পৰামৰ্শ কাৰ্যকৰী কৰা। CGEGIS বীমা কভাৰেজৰ পুনৰীক্ষণ কৰা, যে গ্ৰুপ ডি কৰ্মচাৰীসকলক কমেও 15 লাখ টকা নিশ্চিত কৰি কেন্দ্ৰীয় চৰকাৰী কৰ্মচাৰীৰ গোট বীমা আঁচনিত বীমা কভাৰেজ পুনৰীক্ষণ কৰা, সমগ্ৰ জিলাতে CGHS ৱেলনেছ চেণ্টাৰ স্থাপন কৰা,
যে স্বাস্থ্য মন্ত্রালয়ের সংসদীয় স্থায়ী সমিতির পরামর্শ অনুসরি সকলো জেলাতে CGHS ওয়েলনেস সেন্টার স্থাপন করা, ইয়ার লগতে জ্যেষ্ঠ নাগরিকলৈ রেল রেহাই আদিকে ধরে সর্বমুঠ 14টাক কর্মচারী সকলের সমস্যা উল্লেখ করে প্রধানমন্ত্রীলৈ এই পত্র প্রেরণ করা হয়েছে। লগতে উল্লেখ করেছে এই সকলবোৰ মাত্র কেটামান বিষয়, কিন্তু অতি গুরুত্বপূর্ণ বিষয় যিবোৰ আমি আপনার আগত প্রক্ষেপ করছো, যে ভারতের প্রধানমন্ত্রী হিসাবে তৃতীয় কার্যকালত আপনার পৰা কেন্দ্রীয় সরকার কর্মচারী আর পেনশনার সকলে বহু আশা করে আছে, যে আমি নিশ্চিত যে আপনি ব্যক্তিগতভাবে উপর সকল বিষয় চাব আর সংশ্লিষ্ট কর্তৃপক্ষক এই সমস্যা সমূহ নিষ্পত্তি করবলে নির্দেশ দিব। আর এ আসলে পত্রখনত। আর এনে ধরনের কর্মচারী সকলের খা খবরের বাবে আমার চ্যানেলটা সাবস্ক্রাইব করে রাখব। ভিডিওটি শেষরলকে চার বহুত ধন্যবাদ।